হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ আছাম প্ৰাইভেট জব নিউজ 2025 স্মাৰ্ট মিটাৰ ইনষ্টলেশ্যন প্ৰাইভেট জব। স্মাৰ্ট মিটাৰ লগোৱাৰ কাৰণে ল'ৰা প্ৰয়োজন হৈছে আৰু এই বিভাগত বহুকেইটা পোষ্ট মুকলি কৰা হৈছে। অসমৰ বিভিন্ন ঠাইত এই পোষ্টটো মুকলি কৰিছে। বৃহৎ নিযুক্তি। আপোনালোকৰ যদি এই জব লোকেশ্যন মানে যিসমূহ লোকেশ্যনত জব বিচাৰি থাকে, যদি এই পোষ্টটো সেই লোকেশ্যনত ওলাইছে আপোনালোকে বিচাৰি থকা ধৰণে পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ইয়াৰ কাৰণে যথেষ্ট এটা ভাল চেলাৰী লগতে আপোনালোকক অহা যোৱা যিটো যাতায়াত বা ঘূৰাৰ কাৰণে যিটো যাতায়াত হ'ব সেই তাৰ পইচাও দিয়া হ'ব। গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। পোষ্টটো কেনেকৈ আপোনালোকে আবেদন কৰিব পাৰিব সকলোখিনি মই ভিডিঅ'টোত কৈ দিম। আজি 1 নম্বৰ পোষ্টটো হৈছে আৰ্জেণ্টলি ৰিকুৱাৰ্ড। পোষ্টটো মুকলি কৰা হৈছে স্মাৰ্ট মিটাৰ লগাবৰ বাবে ল'ৰাৰ প্ৰয়োজন হৈছে। তো এই পোষ্টটো বৃহৎ নিযুক্তি মুকলি কৰা হৈছে। স্মাৰ্ট মিটাৰ আপোনালোকে আজিকালি শুনিছে চবতে স্মাৰ্ট মিটাৰ কৰা হৈছে। স্মাৰ্ট মিটাৰবিলাক লগাবৰ কাৰণে ল'ৰাৰ প্ৰয়োজন হৈছে। যদি কোনোবাই পোষ্টটো কৰিব বিচাৰে আগ্ৰহীসকলে পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ইয়াৰ কাৰণে চেলাৰী দিয়া হ'ব 14,800 টকা প্ৰতি মাহে দৰমহা আপোনালোকে পাই যাব। ইয়াৰ লগতে ঘূৰা বাবদ আপোনালোকৰ যিটো বাইকৰ তেল মানে খৰচ হ'ব সেই তেলৰ বাবদ আপোনালোকক মাহে 4,000 টকাকৈ দিয়া হ'ব। ইয়াৰ কাৰণে ইলিজিবিলিটি বিচৰা হৈছে কোৱালিফিকেশ্যন ITI কেণ্ডিডেট হ'ব লাগিব। মানে ITI পঢ়ি পাছ কৰি যোনসকল বহি আছে সেইসকলে পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। ডিপ্ল'মা ইলেক্ট্ৰিকেল বিভাগত ডিপ্ল'মা কৰা কেণ্ডিডেটসকলে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। ইয়াৰ লগতে 1 PH আৰু 3 PH মিটাৰ লগাব পৰা ল'ৰা হ'ব লাগিব। চিলেকশ্যনটো আপোনালোকক কৰা হ'ব বাছনি মৌখিক পৰীক্ষাৰ দ্বাৰা। মানে আপোনালোকক পৰীক্ষা লোৱা হ'ব মৌখিক পৰীক্ষা, মুখতে ইণ্টাৰভিউ লোৱা হ'ব। ইণ্টাৰভিউৰ দ্বাৰা আপোনালোকক চিলেকশ্যনটো কৰা হ'ব। জব লোকেশ্যনসমূহ হৈছে শিৱসাগৰ, ডিমৌ, মৰাণ, গৌৰীসাগৰ, নাজিৰা আৰু চৰাইদেউ। তো এই লোকেশ্যন কেইটাত পোষ্টটো মুকলি কৰা হৈছে। যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় এই লোকেশ্যনত স্মাৰ্ট মিটাৰ ইনষ্টলেশ্যন জবটো কৰিবৰ বাবে ইচ্ছুক প্ৰাৰ্থীসকলে পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। তো এলিজিবল কেণ্ডিডেটসকলে যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইয়াতে 3টাকৈ নম্বৰ দিয়া হৈছে কণ্টেক্ট নম্বৰ। এই নম্বৰত আপোনালোকৰ আপডেটেড বায়'ডাটা চেণ্ড কৰি এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। নম্বৰকেইটা হৈছে 9395311933। তাৰ পিছৰ নম্বৰটো হৈছে 8135075190 আৰু শেষৰ নম্বৰটো হৈছে 8638416737। তো এই 3টা নম্বৰৰ যোগেদি আপোনালোকৰ আপডেটেড বায়'ডাটা চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব। ইয়াৰ লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই। ইচ্ছুক প্ৰাৰ্থীসকলে অতি সোনকালে আবেদন কৰি ল'ব আৰু পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ ঠিক আৰু কিবা জানিব বিচাৰে এই নম্বৰত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। ইয়াৰ পিছতে আজি নেক্সট 2 নম্বৰ পোষ্টটো হৈছে ভাৰ্ছ ফৰ্মুলেশ্যন ভাডোদৰা ৰিকুৱেড এক্সপিৰিয়েঞ্চ মেডিকেল ৰিপ্ৰেজেণ্টেটিভ ফৰ তিনচুকীয়া হেডকোৱাৰ্টাৰ নগাঁও। পোষ্টটো মুকলি কৰা হৈছে মেডিকেল ৰিপ্ৰেজেণ্টেটিভৰ বিভাগত। ইয়াৰ কাৰণে এক্সপিৰিয়েঞ্চ থকা কেণ্ডিডেট বিচাৰিছে। এই পোষ্টটো মুকলি কৰা হৈছে তিনিচুকীয়া লোকেশ্যনত নগাঁও। ইয়াতে কোনো ধৰণৰ বয়সৰ কথা মেনশ্যন কৰা নাই, সকলোৱে আবেদন কৰিব পাৰিব। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোন দুটা কণ্টেক্ট নম্বৰ দিয়া হৈছে 9435013634 আনটো হৈছে 9864061000। এই নম্বৰ দুটাত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ ঠিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই। যদি পোষ্টটো শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে আজি নেক্সট 3 নম্বৰ পোষ্টটো হৈছে ৰিকুৱেড ফিমেল অফিচ এছিষ্টেণ্ট উইথ গুড কম্পিউটাৰ নলেজ কিডজি চুৰডত। পোষ্টটো মুকলি কৰা হৈছে কিডজি স্কুলৰ ফালৰ পৰা।
জু ৰোডত গুৱাহাটী জু ৰোডত এই পোষ্টটো মুকলি কৰিছে পোষ্টটো মুকলি কৰা হৈছে অফিচ এছিষ্টেণ্টৰ বিভাগত আৰু এই পোষ্টটোৰ কাৰণে ফিমেল কেণ্ডিডেট বিচৰা হৈছে বয়সকলে পোষ্টটোৰ কাৰণে আবেদন নকৰিব মানে মেল সকলে পোষ্টটোৰ কাৰণে আবেদন নকৰিব অনলি ফিমেল কেণ্ডিডেট পোষ্টটোৰ কাৰণে বিচৰা হৈছে ইয়াৰ কাৰণে গুড কম্পিউটাৰ নলেজ থাকিব লাগিব আপোনালোকৰ কম্পিউটাৰৰ ওপৰত যথেষ্টখিনি ভাল নলেজ বিচৰা হৈছে যদি পোষ্টটোৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটা কন্টাক্ট নম্বৰ দিয়া হৈছে 9678082366 আনটো হৈছে 8638331224 এই নম্বৰ দুটাত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই পোষ্টটোৰ কাৰণে শিক্ষাগত অৰ্হতা কি লাগিব দৰমহা কিমান টকাকৈ দিয়া হ'ব আৰু কেনেকুৱা ধৰণৰ কি কাম কৰিব লাগিব এই সকলোখিনি যদি ভালদৰে জানি ল'ব বিচাৰে এই নম্বৰ কেইটাত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শেয়াৰ কৰি দিব আৰু এটা কথা জনাই থওঁ আপোনালোকৰ কাৰণে মই যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ ইন্টাৰভিউ নামত ধন দাবী কৰে 1 টকাও পে নকৰিব ইয়াৰ পিছত আজি নেক্সট 4 নম্বৰ পোষ্টটো হৈছে নিট সিভিল ইঞ্জিনিয়াৰ ফৰ নাৰেংগী CPWD ওয়ার্কস পোষ্টটো মুকলি কৰা হৈছে সিভিল ইঞ্জিনিয়াৰৰ বিভাগত নাৰেংগী লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে CPWD ওয়ার্কৰ কাৰণে ফিচাৰ আৰু অল এক্সপেৰিয়েন্স পাৰসন ৰিকুৱেড তো এই পোষ্টৰ কাৰণে যোনসকল ফিচাৰ কেণ্ডিডেট যোনসকলৰ একেবাৰে একো এক্সপেৰিয়েন্স নাই সেই সকল কেণ্ডিডেটে আবেদন কৰিব পাৰিব লগতে যোনসকল আগৰ কেণ্ডিডেট এক্সপেৰিয়েন্স থকা কেণ্ডিডেট সেই সকলেও এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় এলিজিবল কেণ্ডিডেট সকলে ইয়াতে যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 9707146550 এই নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে পোষ্টৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব এই নম্বৰটো যোগাযোগ কৰি লাষ্ট ডেটটো মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 5 নম্বৰ পোষ্টটো হৈছে ইমিডিয়েট জয়নিং ফৰ ডায়াগনষ্টিক চেণ্টাৰ ইন গুৱাহাটী পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটীত থকা এটা ডায়াগনষ্টিক চেণ্টাৰৰ ফালৰ পৰা ইয়াৰ কাৰণে ইমিডিয়েট জয়নিং কৰিব কোৱা হৈছে পোষ্ট দুটা মুকলি কৰিছে প্ৰথমৰ পোষ্টটো হৈছে ল্যাব টেকনিচিয়ানৰ বিভাগত পোষ্ট মুকলি কৰিছে ইয়াৰ কাৰণে এক্সপেৰিয়েন্স বিচৰা হৈছে ৰানিং ল্যাবত কাম কৰি থকা 2 বছৰ সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে সিটি আৰু এক্সৰে টেকনিচিয়ানৰ বিভাগত ইয়াৰ কাৰণে এক্সপেৰিয়েন্স বিচৰা হৈছে 2 বছৰ এই দুইটা পোষ্টৰ কাৰণে এক্সপেৰিয়েন্স বিচৰা হৈছে প্ৰথম পোষ্টৰ কাৰণে ৰানিং ল্যাবত কাম কৰা 2 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে আৰু সেকেন্ড পোষ্টৰ কাৰণে 2 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে যদি পোষ্টটোৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো WhatsApp নম্বৰ দিয়া হৈছে 8011302475 এই নম্বৰটোৰ যোগেৰে WhatsAppত আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 6 নম্বৰ শেষৰ পোষ্টটো হৈছে আৰ্জেন্টলি ৰিকুৱেড Balizan North Tea Estate Post Office Sabua invite application for the post এই পোষ্টটো মুকলি কৰা হৈছে Balizan North Tea Estate ফালৰ পৰা মুকলি কৰিছে পোষ্টটো মুকলি কৰা হৈছে গাৰ্ডেন মেডিকেল অফিচাৰৰ বিভাগত ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা MBBS বিচৰা হৈছে তো যোনসকল MBBS কৰা কেণ্ডিডেট তেওঁলোকে যদি Balizan North Tea Estate কাম কৰিব বিচাৰে গাৰ্ডেন মেডিকেল অফিচাৰৰ বিভাগত এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ডেসক্ৰিপচন ৰেসিডেন্টেল গাৰ্ডেন মেডিকেল অফিচাৰ ইয়াৰ কাৰণে দৰমহা এজ পাৰ কোম্পানী পলিচি আন্ডাৰত যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি দিয়া হ'ব কিন্তু কিমান টকাকৈ দৰমহা দিয়া হ'ব ইয়াতে মেনশন কৰা হোৱা নাই যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছু প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট টু মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব
সো বন্ধু বান্ধৱীসকল এইকেইটাই আছিলে আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো গৈ লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জবৰ আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহা কালিলৈ